এইবোৰ সকলো মোৰ কৰ্মফল। মই আনৰ কথা সমালোচনা কৰোঁতে কৰোঁতে মোৰ ঘৰখন যে কেতিয়া ধ্বংস হৈ গ'ল মই কমেই নাপালোঁ। তুমিহে পৱনক বেছি বেয়া পোৱা। তই বেয়া পাৱ কাৰণেহে মোৰ খং উঠে। মই বেয়া পালোৱেই যেনিবা, খং উঠিলেই। কিন্তু তুমি কিয় বেয়া পাইছা সেইটো কোৱা। অৰ্ধাংগী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।